নমস্কাৰ, মই শুভলক্ষ্মী কোঁৱৰ, অসম শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা। আজি মই আপোনালোকৰ বাবে কোৰ্চ 504 ইউনিট 1ৰ শিশুৱে গণিত কেনেকৈ শিকে পাঠটিৰ পৰা এটা বিষয় আপোনালোকৰ বাবে লৈ আহিছোঁ। পাঠটিৰ নাম শিশুৰ চিন্তাকৰণৰ ধৰণ আৰু প্ৰজ্ঞাত্মক বিকাশৰ স্তৰসমূহ। আজি আমি আমাৰ পাঠত শিশুৰ চিন্তাকৰণৰ ধৰণ সম্পৰ্কে বুজি উঠাত কেনেধৰণে সহায় হয় সেই বিষয়ে আলোচনা কৰিম। আমি যেনেদৰে চিন্তা কৰোঁ তেনেদৰে শিশু এজনেও চিন্তা কৰেনে? প্ৰাপ্তবয়স্ক ব্যক্তি এজনৰ শিকন পথাৰ হতে শিশু এজনৰ চিন্তাৰ ধৰণ আৰু প্ৰথা একেনে? বিদ্যালয়লৈ যোৱাৰ আগতেই শিশুসকলে চিন্তা কৰিবলৈ শিকেনে? আদি বিভিন্ন প্ৰশ্নৰ উত্তৰ বিচাৰি বিভিন্ন সময়ত বিভিন্ন মনোবিজ্ঞানীয়ে অধ্যয়ন কৰিছে। আজি আমি এই বিষয়ে আলোচনা কৰিম। আমাৰ দ্বিতীয় উদ্দেশ্যটো হৈছে শিশুৰ প্ৰজ্ঞাত্মক বিকাশৰ বিভিন্ন স্তৰ সম্পৰ্কে বুজি উঠাত সহায় কৰা। মনোবিজ্ঞানী পিয়াজেটে শিশুৰ প্ৰজ্ঞাত্মক বিকাশৰ বিভিন্ন স্তৰ শ্ৰেণীবদ্ধ কৰি গৈছে। বয়স অনুসাৰে শিশুসকলৰ চিন্তন প্ৰথাও বিভিন্ন হয় আৰু তেনেদৰে শিশুসকলে বিভিন্ন কাৰ্যও সম্পাদন কৰে। আজি আমি পিয়াজেটে সেই লিপিবদ্ধ কৰি যোৱা শ্ৰেণী চাৰিটাৰ বিষয়েও আলোচনা কৰিম। আমি সকলোৱে জানো এটা কথা, বিদ্যালয়ৰ আটাইবোৰ বিষয়ৰ ভিতৰত গণিত শিকনক সৰ্বাধিক গুৰুত্ব দিয়া হয়। কিন্তু গণিত শিকনৰ বাবে শিকাৰুৰ মানসিক অৱস্থাক বিবেচনা কৰাৰ বিপৰীতে মুখস্থ বিদ্যাৰ ওপৰতহে গুৰুত্ব দিয়া হয়। বয়স অনুসাৰে শিশুৰ চিন্তাকৰণৰ ধৰণ বেলেগ হয় আৰু মানসিক বিকাশৰ বিভিন্ন স্তৰত গাণিতিক ধাৰণাৰ বিকাশো ভিন্ন হয়। এই ক্ষেত্ৰত আমি সকলোৱে হয়তো আমাৰ অভিজ্ঞতাৰ পৰা ক'ব পাৰোঁ যে বিদ্যালয়ত আন বিষয়সমূহৰ তুলনাত গণিত বিষয়টোৰ প্ৰতি বেছি গুৰুত্ব দিয়া হয়। সেয়া লাগিলে শিক্ষকসকলেই হওক বা অভিভাৱকসকলেই হওক, অভিভাৱকসকলে বা শিক্ষকসকলে বিচাৰে যে আন বিষয়বোৰৰ তুলনাত গণিত বিষয়ত শিশুসকলে সৰ্বাধিক নম্বৰ লাভ কৰক। ইয়াৰ ফলত শিশুসকলৰ ওপৰত অত্যাধিক চাপ বা হেঁচা প্ৰয়োগ কৰা হয়। গতিকে আমি এটা কথা শিক্ষকসকলে মন কৰিব লাগে যে প্ৰত্যেকটো শিশুৰ চিন্তাৰ ধৰণ আৰু মানসিক বিকাশ অন্য শিশুৰ চিন্তন আৰু বিকাশৰ সৈতে সমান নহয়। সেয়েহে শিক্ষকসকলেই শিশুসকলৰ মানসিক অৱস্থাক বিবেচনা কৰি যি সবলতা বা দুৰ্বলতা আছে তাক নিৰূপণ কৰি সেই অনুপাতে কাৰ্যপন্থা গ্ৰহণ কৰিব লাগে। এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ। সাধাৰণতে ভবা হয় যে শিশুসকল হৈছে প্ৰাপ্তবয়স্কসকলৰ এক ক্ষুদ্ৰ সংস্কৰণ। সেয়েহে প্ৰাপ্তবয়স্কসকলে যি কথা জানে বা বুজে শিশুসকলেও সেই কথাবোৰৰ একো একোটা ক্ষুদ্ৰ সংস্কৰণ সহজে বুজি উঠে। কিন্তু সেয়া সত্য নহয়। শিশুসকলে বয়স অনুসাৰেহে নিজৰ মানসিক বিকাশ আৰু বুদ্ধিৰ আৰম্ভণি ঘটায়। আজি আমি প্ৰথমে শিশুৰ চিন্তাকৰণৰ ধৰণ কেনেধৰণে হয় সেই বিষয়ে আলোচনা কৰিম। আমাৰ দৈনন্দিন জীৱনত আমি বহুসংখ্যক শিশুৰ সংস্পৰ্শলৈ অহা হয়। এই সকলোবোৰ শিশুৱে একেধৰণে চিন্তা কৰেনে? শিশু এজনৰ চিন্তাকৰণৰ ধৰণ সম্পৰ্কে বিভিন্ন প্ৰশ্নৰ অৱতাৰণা কৰিব পাৰি। শিশু এতিয়া কেতিয়াৰ পৰা চিন্তা কৰিবলৈ আৰম্ভ কৰে? এজন শিশুৰ চিন্তাৰ সৈতে অন্য শিশুৰ চিন্তাৰ মিল আছেনে? প্ৰাপ্তবয়স্ক ব্যক্তি এজনৰ চিন্তন আৰু শিকন পথাৰ সৈতে শিশুৰ চিন্তা একেনে? এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰি বহুজনে বিভিন্ন বিশ্বাস কৰিবলৈ আৰম্ভ কৰে। এটা কথা আপোনালোকে হয়তো মন কৰিছে যে আমি আমাৰ দৈনন্দিন জীৱনত বিভিন্ন সময়ত বিভিন্ন পৰিৱেশত শিশুৰ সংস্পৰ্শলৈ আহোঁ। সেয়া লাগিলে বিদ্যালয়তে হওক, ঘৰতেই হওক, ৰাস্তাতেই হওক বা বজাৰ সমাৰতে হওক, আমি বিভিন্ন সময়ত শিশুসকলক নিৰীক্ষণ কৰোঁ আৰু তেওঁলোকৰ সৈতে কথা পাতি আনন্দ উপভোগ কৰোঁ। কিন্তু এনে কৰাৰ সময়ত আপোনালোকৰ মনলৈও চাগে কিছুমান প্ৰশ্ন নিশ্চয় আহে। শিশুসকলে কেতিয়াৰ পৰা চিন্তা কৰিবলৈ আৰম্ভ কৰে বা জন্মৰ কিমান সময়ৰ পাছত বা জন্মৰ কিমান বছৰৰ কিমান দিনৰ পাছত শিশুসকলে চিন্তাকৰণৰ দৰে এটা বিষয় আৰম্ভ কৰে বা কোনো এটা বস্তু সম্পৰ্কে ধাৰণা কৰিবলৈ আৰম্ভ কৰে? এজন শিশুৰ চিন্তাৰ যি প্ৰকৃতি, সেই প্ৰকৃতিৰ সৈতে অন্য এজন শিশুৰ চিন্তাৰ প্ৰকৃতি একেনে?
বা বিভিন্ন পৰিৱেশত ডাঙৰ দীঘল হোৱা শিশুৰ চিন্তাৰ ধৰণ একেনি? বা প্ৰাপ্তবয়স্ক ব্যক্তি এজনে যিধৰণে চিন্তন বা শিকন প্ৰথাৰ সৈতে পৰিচিত হয়, তেনেকৈ শিশু এজনেও পৰিচিত হয়নে? যেতিয়া আমি এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্নৰ উত্তৰ বিচাৰোঁ, তেতিয়া আমি কি কৰোঁ, নিজস্ব কিছুমান বিশ্বাস কৰিবলৈ আৰম্ভ কৰি দিওঁ। তেনে কিছু বিশ্বাস হৈছে, শিশুৰ মন হৈছে এখন পৰিষ্কাৰ ফলি। আমি সকলোৱে বিশ্বাস কৰোঁ যে শিশুসকলে জন্মতে একো শিকি নাহে, সিহঁতৰ মনবোৰ অত্যন্ত পৰিষ্কাৰ আৰু নিৰ্মল, আৰু যাৰ অভিভাৱকসকলে বা শিক্ষকসকলে গুৰুত্ব প্ৰদান কৰি যদি ভাল কথা শিকায়, তেনেহ'লে শিশুসকলে সেইধৰণেই গঢ় লয়। আমাৰ দ্বিতীয়টো বিশ্বাস হৈছে, শিশুৰ অন্ধকাৰত থকা মন জ্ঞানৰ জৰিয়তে উজ্বলাব লাগে। যিহেতু শিশুসকল অন্ধকাৰত থাকে, অৰ্থাৎ জ্ঞানৰ পোহৰৰ পৰা বঞ্চিত হৈ থাকে, গতিকে শিক্ষক বা অভিভাৱকসকলে জ্ঞান প্ৰদান কৰি তেওঁলোকৰ মনবোৰ উজ্জ্বল কৰি তুলিব লাগে। তৃতীয় বিশ্বাসটো হৈছে, শিশু হৈছে কোমল মাটি, যাক যিকোনো আকৃতি দিব পাৰি। শিশুৰ মনবোৰ যিহেতু সৰু হৈ থাকে, সিহঁতৰ মনবোৰো কোমল মাটিৰ দৰে হৈ থাকে, আৰু অগ্ৰজসকলে যিটো আকৃতি দিব বিচাৰে, যদি তাক সু আকৃতি দিয়ে, তেতিয়াহ'লে এজন সু নাগৰিক হিচাপে গঢ় ল'ব। অন্য এটা বিশ্বাস হৈছে, শিশুৰ মন খালী পাত্ৰৰ দৰে, যিটো জ্ঞানৰ দ্বাৰা পূৰ কৰিব লাগে। অলপ আগতে আমি এই কথাটো আলোচনা কৰিছোঁ, শিশুৰ মনটো হৈছে খালী পাত্ৰ আৰু তাক শিক্ষক বা অভিভাৱকসকলে জ্ঞান প্ৰদান কৰি পূৰ কৰিব লাগে। ইয়াৰ উপৰিও অন্য এটা বিশ্বাস হৈছে যে শিশু হৈছে এজোপা গছৰ দৰে, যাক প্ৰতিপালন কৰিব লাগে। অৰ্থাৎ শিশুসকলক যদিহে ভালদৰে প্ৰতিপালন কৰা নহয়, তেতিয়াহ'লে তেনে শিশু বিপথে যোৱাৰ বহু সম্ভাৱনা থাকে। কিন্তু এনে বিশ্বাস সম্পূৰ্ণ সত্যনে? এনে বিশ্বাসে শিশুৰ চিন্তাক প্ৰতিফলিত কৰেনে? নিশ্চিতভাৱে নকৰে। যিহেতু প্ৰত্যেকটো শিশুৰ চিন্তাৰ ধৰণ, কৰণ বা প্ৰকৃতি অন্য এজন শিশুৰ সৈতে নিমিলে। আমি এনেধৰণে বিশ্বাস কৰাৰ সময়ত কিন্তু শিশুজনৰ মনোজগতৰ ওপৰত গুৰুত্ব দিয়া নহয়। শিশুজনৰ চিন্তন বা শিকন পথাৰ ওপৰত আমি যিমান গুৰুত্ব দিওঁ, শিশুজনৰ অন্তৰত কেনেধৰণৰ কথা চলি আছে সেই বিষয়ে কিন্তু আমি গুৰুত্ব নিদিওঁ। এই গাণিতিক ধাৰণা বিকাশৰ ক্ষেত্ৰত এটা কথা আমি মন কৰিব লাগিব যে শিশুসকলৰ গাণিতিক ধাৰণা বিকাশৰ কিছু নিৰ্দিষ্ট সময় থাকে। এই নিৰ্দিষ্ট সময় হ'লেহে শিশুৱে কোনো এটা বিষয় আয়ত্ত কৰিব পাৰে। যদি শিক্ষক বা অভিভাৱকে এই বয়সৰ প্ৰতি লক্ষ্য নাৰাখি জোৰ কৰি কোনো এটা বিষয় শিকাবলৈ যায়, তেনেহ'লে শিশুটিয়ে সেই বিষয়টোৰ প্ৰতি এক নেতিবাচক মনোভাৱ গঢ়ি তোলে। শিশুৰ চিন্তাৰ বিভিন্ন ধৰণৰ যে প্ৰকৃতি আছে, সেই বিষয়ে বিভিন্ন শিক্ষাবিদ মনোবিজ্ঞানীয়ে বিভিন্ন সময়ত গৱেষণা কৰিছে। আৰু শিশুৰ চিন্তাৰ আঁত বিচাৰি জন পিয়াজেটে এই কথাষাৰ প্ৰকাশ কৰিছে যে শিশুৰ চিন্তন দুই ধৰণৰ হয়। প্ৰথমটো হৈছে অৱধাৰণা, বস্তুৰ সৈতে হোৱা প্ৰত্যক্ষ সংস্পৰ্শৰ দ্বাৰা উদ্ভৱ হোৱা বস্তুটো সম্পৰ্কে জ্ঞান। আমি যেতিয়া অৱধাৰণা সম্পৰ্কে আলোচনা কৰোঁ, আমি হয়তো এটা কথা জানো, শিশুৱে পাঠ্যপুথিত দিয়া বিষয় এটাতকৈ যেতিয়া নিজৰ ইন্দ্ৰিয়সমূহ ব্যৱহাৰ কৰি কোনো এটা বস্তু শিকে, বা অৰ্থাৎ কোনো এটা বস্তু চুই চাই, সোৱাদ লৈ, খেলি যিমান পৰিমাণে জ্ঞান আহৰণ কৰে, পাঠ্যপুথিয়ে কিন্তু সিমান পৰিমাণে কথা শিকাব নোৱাৰে। অৱধাৰণা হৈছে কোনো এটা বস্তু যেতিয়া শিশু এজনে নিজৰ ইন্দ্ৰিয়সমূহ ব্যৱহাৰ কৰি, অৰ্থাৎ প্ৰত্যক্ষ সংস্পৰ্শৰ দ্বাৰা কিবা এটা জ্ঞান আহৰণ কৰিব, সেইটোকে আমি নাম দিব পাৰোঁ অৱধাৰণা। এই ক্ষেত্ৰত কিন্তু প্ৰত্যেক শিশুৰ অৱধাৰণা অন্য এজন শিশুৰ অৱধাৰণাৰ সৈতে বেলেগ হ'ব। পিয়াজেটে প্ৰকাশ কৰা অন্য এটা প্ৰকাৰ হৈছে বিৱৰণ দিয়া। অৱধাৰণা কৰা বস্তু সম্পৰ্কে হোৱা মানসিক প্ৰতিচ্ছবিয়ে হৈছে বিৱৰণ। এটা কথা আমি মন কৰিব লাগিব, যেতিয়া শিশু এজনে কোনো এটা বিষয়ৰ ওপৰত অৱধাৰণা গঢ়ি তোলে, সেই অৱধাৰণাক নিজস্ব ভাষা এটা ব্যৱহাৰ কৰি মানসিক প্ৰতিচ্ছবিক আনৰ আগত যদিহে প্ৰদৰ্শন কৰিব পাৰে, তেতিয়া আমি তাক ক'ব পাৰোঁ বিৱৰণ দিয়া। এই ক্ষেত্ৰত শিশুজনৰ ভাষাই এক বাহন হিচাপে কাম কৰে। এই ক্ষেত্ৰত আটাইতকৈ বেছি
সজাগ হ'ব লাগিব শিক্ষকসকল। শিক্ষকসকলে শিশুসকলৰ অৱধাৰণা আৰু বিৱৰণ দিয়া প্ৰক্ৰিয়া সম্পৰ্কে জ্ঞাত হ'লেহে তেওঁলোকে শিশুৰ প্ৰতি মনোযোগ দিব পাৰিব। সেই ক্ষেত্ৰত শিক্ষকসকলে কিছুমান অৱধাৰণাৰ নীতি মানি চলিব লাগিব। কেনেধৰণৰ নীতি চাওঁ আহক। শিশুৰ অৱধাৰণা মূলতঃ নিৰ্ভৰ কৰে পূৰ্ব অভিজ্ঞতা, অনুমান আৰু লক্ষ্য বা প্ৰয়োজনৰ ওপৰত। এইটো আমি নিশ্চয় ক'ব পাৰোঁ। পূৰ্ব অভিজ্ঞতা এটাই কোনো এটা বস্তু সম্পৰ্কে জ্ঞান আহৰণত সহায় কৰে। যদি শিশু এজনৰ সংখ্যাৰ বিষয়ে পূৰ্ব অভিজ্ঞতা নেতিবাচক হয় বা ভয় লগা ধৰণৰ হয়, তেন্তে শিশুজনে নতুন এটা ধাৰণা কৰাৰ ক্ষেত্ৰত আগবাঢ়ি নাহিব আৰু সেই বিষয়টোৰ প্ৰতিও আগ্ৰহ অনুভৱ নকৰিব। আৰু এটা কথা মন কৰিব, অৱধাৰণা কথাটো তেতিয়াহে বেছি প্ৰয়োজন হৈ পৰে যেতিয়া সেই কথাটো শিশুজনে জনাটো দৰকাৰী হৈ পৰে, কিয়নো অৱধাৰণা মূলতঃ নিৰ্ভৰ কৰে লক্ষ্য বা প্ৰয়োজনৰ ওপৰত। অন্য এটা নীতি হৈছে প্ৰত্যেক শিশুৰ অৱধাৰণা অন্যৰ পৰা পৃথক। নিশ্চিতভাৱে এজন শিশুৰ অৱধাৰণা অন্য এজন শিশুৰ হাতে নিমিলে। উদাহৰণস্বৰূপে আমি এটা কথা ক'ব পাৰোঁ, বিদ্যালয়ত খেলি থকা অৱস্থাত যদি হঠাতে এজাক বৰষুণ আহে তেতিয়া সকলো শিশুৱে একেদৰে আচৰণ কৰেনে? নিশ্চিতভাৱে নকৰে। কিছুমান শিশুৱে বৰষুণত তিতি আনন্দ লোৱাৰ বিপৰীতে কিছুমান শিশুৱে বৰষুণৰ পৰা বাচিবলৈ স্কুললৈ দৌৰি আহে। সেই কথাটোৱে এটা কথা স্পষ্ট কৰে যে বৰষুণ সম্পৰ্কে শিশুৰ ধাৰণাবোৰ বেলেগ বেলেগ। আমাৰ তৃতীয়টো নীতি হৈছে ভাষা হৈছে চিন্তন প্ৰকাশৰ বাহন। ভাষা এটা এনেকুৱা এটা হৈছে ভাষা যি শিশু এজনৰ চিন্তনবোৰ অন্যৰ আগত প্ৰকাশ কৰাত সহায় কৰে। উপযুক্ত ভাষা জ্ঞান অবিহনে শিশু এজনে নিজৰ চিন্তনৰ বিষয়ে বা নিজৰ অনুভৱৰ বিষয়ে অন্য আগত প্ৰকাশ কৰিব নোৱাৰে। এই ক্ষেত্ৰত পিয়াজেটে এটা কথা মন কৰি গৈছে যে যেতিয়া শিশু এজনে কোনো এটা বস্তুৰ সংস্পৰ্শলৈ আহে বা কোনো এটা প্ৰক্ৰিয়াৰ সৈতে জড়িত হয় তেতিয়া শিশুজনে দুটা কাম কৰে। প্ৰথম কামটো হৈছে সেয়া কিমান বেছি প্ৰয়োজন তাক উপলব্ধি কৰাৰ চেষ্টা কৰে আৰু সেই বিষয়টোক নিজৰ উপযোগী কৰি তোলাৰ চেষ্টা কৰে। যেতিয়া দুয়োটা বিষয় সমিল হয় তেতিয়াহে শিশু এজনে নিজস্ব মানসিক বিকাশ অনুপাতে তাক আয়ত্ত কৰিবলৈ যত্ন কৰে। এই ক্ষেত্ৰত আৰু এটা কথা আমি চাব লাগিব যে শিশুসকলে এজনে আনজনতকৈ বেলেগ বেলেগ প্ৰক্ৰিয়াৰেহে অৱধাৰণা গঢ়ি তোলে। এজন শিশুৰ অৱধাৰণা গঢ়াৰ পদ্ধতি অন্য এজন শিশুৰ অৱধাৰণা গঢ়াৰ প্ৰকৃতিৰ সৈতে একে হ'ব নোৱাৰে। এই ক্ষেত্ৰত পিয়াজেটে বিভিন্ন ধৰণে চৰ্চা কৰি গৈছে আৰু তেওঁ এই শিশুৰ বিকাশৰ স্তৰসমূহক প্ৰজ্ঞাত্মক বিকাশৰ স্তৰ হিচাপে অভিহিত কৰিছে। আমি এতিয়া যদি এই প্ৰজ্ঞাত্মক বিকাশৰ স্তৰসমূহৰ বিষয়ে আলোচনা কৰাৰ আগতে তাৰ আৰম্ভণিৰ কাহিনীটো জানি লওঁ আহক। পিয়াজেটে নিজৰ তিনিটা সন্তানক জন্মৰে পৰা খুব সূক্ষ্মভাৱে নিৰীক্ষণ কৰিছিল আৰু সেই সূক্ষ্মভাৱে নিৰীক্ষণ কৰি পোৱা কাৰ্যবোৰ লিপিবদ্ধ কৰি ৰাখিছিল। তেওঁ উপলব্ধি কৰিছিল যে প্ৰত্যেকজন শিশুৱে বেলেগ বেলেগ বয়সত বেলেগ বেলেগ ধৰণৰ কাৰ্য সম্পাদন কৰে আৰু বয়স অনুপাতে কিছু কিছু ধাৰণাও গঠন কৰে। তেওঁ প্ৰজ্ঞাত্মক বিকাশৰ স্তৰসমূহক চাৰিটা পৰ্যায়ত ভাগ কৰিছিল। সেই ভাগ চাৰিটা হৈছে সংবেদী সঞ্চালন পৰ্যায়। এই পৰ্যায়ত জন্মৰ পৰা দুবছৰ বয়সৰ শিশুসকলক সামৰি লোৱা হৈছে। তৃতীয় পৰ্যায়টো হৈছে প্ৰাক কাৰ্যকৰণ পৰ্যায়। এই পৰ্যায়ত 7 বছৰৰ পৰা 11 বছৰ বয়সৰ শিশুসকলক সামৰা হৈছে। আৰু চতুৰ্থ পৰ্যায়টো হৈছে আনুষ্ঠানিক কাৰ্যকৰণ পৰ্যায়। 11-12 বছৰৰ বয়সৰ পৰা 14-15 বছৰ বয়সলৈকে এই পৰ্যায়ত অন্তৰ্ভুক্ত। এতিয়া আমি প্ৰত্যেকটো পৰ্যায় সম্পৰ্কে বিশদভাৱে আলোচনা কৰিম। প্ৰথম আহিলে সংবেদী সঞ্চালন পৰ্যায়। এই পৰ্যায়ত শিশুৰ জন্মৰ পৰা 2 বছৰ বয়সলৈকে ধৰা হয়। এই পৰ্যায় হৈছে মৌখিক আৰু প্ৰাক আকৃতিবোধৰ পৰ্যায়। এই ক্ষেত্ৰত আমি চাব পাৰোঁ, আমি যদি নিজেও যিসকল শিশুৰ জন্মৰ পৰা 2 বছৰ বয়সৰ হয় সেই বয়সৰ যদি আমি অনুকৰণ কৰোঁ বা নিৰীক্ষণ কৰোঁ তেতিয়া আমি দেখা পাম যে শিশুসকলে সেই বয়সত কোনো এটা কাম কৰাৰ মাত্ৰ আৰম্ভণিটোহে ঘটায়।
বা কোনো এটা বিষয় মৌখিকভাৱেহে তেওঁলোকে শিকিব পাৰে। আন এটা বৈশিষ্ট্য হৈছে এই স্তৰত স্বতঃস্ফূৰ্ত চলন, অনৈচ্ছিক কাৰ্যবোৰ আহৰণ হোৱা স্বভাৱলৈ আৰু পাছত বুদ্ধিদীপ্ত কাৰ্যলৈ উত্তৰণ ঘটে, যেনে আঙুলি চুহা, খামুচি ধৰা ইত্যাদি। এইক্ষেত্ৰত আমি দেখিম যে সেই বয়সত শিশুসকলে স্বতঃস্ফূৰ্তভাৱে চলন আৰম্ভ কৰে, শিশুসকলে বগাবলৈ আৰম্ভ কৰে, লাহে লাহে খোজকাঢ়িবলৈ আৰম্ভ কৰে। আৰু যিসকল শিশুৱে পোনপ্ৰথমে অনৈচ্ছিকভাৱে আঙুলি চুহা কামটো আৰম্ভ কৰে, সেই কামটোৱে দ্বাৰা শিশুসকলে অনুভৱ কৰে যে ই আঙুলি চুহা কামটোৱে আনন্দ প্ৰদান কৰিছে, লাহে লাহে সেই আঙুলি চুহা কামটো স্বভাৱলৈ পৰিণত হয়। আন এটা বৈশিষ্ট্য হৈছে সেই বয়সৰ শিশুসকলে উদ্দেশ্য আগত ৰাখি কাৰ্য সম্পাদন কৰিব পৰা হয়, অৰ্থাৎ কোনো এটা উদ্দেশ্য আগত থাকিহে সেই কামটো কেনেদৰে কৰিব তাক ভাবিব পৰা হয়। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ, এজন শুই থকা শিশুৱে দেখিলে যে তি হাতেৰে ঢুকি নোপোৱা অৱস্থাত এটা বল ৰখা হৈছে, সি বলটো ল'বৰ বাবে বিভিন্ন ধৰণে চেষ্টা কৰিলে আৰু দেখিলে যে সি শুই থকা কম্বলখন লৰালে বলটো লৰে। এই কথাটোৱে শিশুজনৰ মনত এটা ধাৰণাৰ সৃষ্টি কৰিলে যে যদি সি কম্বলখন টানে তেন্তে বলটো শিশুজনৰ ওচৰলৈ আহিব। এই কথাটোৱে স্পষ্টভাৱে দেখুৱায় যে উদ্দেশ্য আগত ৰাখি সেই বয়সৰ শিশুসকলে কাৰ্য সম্পাদন কৰিব পাৰে। আন এটা বৈশিষ্ট্য হৈছে ভাষাৰ একক শব্দাংশ ব্যৱহাৰ কৰি কথা ক'বলৈ আৰম্ভ কৰে। সেই বয়সৰ শিশুসকলক আমি দেখিছোঁ প্ৰথম মাত ফুটে আৰু প্ৰথম ক'বলৈ আৰম্ভ কৰে মা, দেউতা, পাপা, ককা আদি ধৰণৰ শব্দবোৰ ব্যৱহাৰ কৰি নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ চেষ্টা কৰে। আমি যদি দ্বিতীয় পৰ্যায়টোলৈ আগবাঢ়ো তেতিয়া আমি পাম যে প্ৰাক কাৰ্যকৰণ পৰ্যায়, অৰ্থাৎ এই পৰ্যায়ত ডেৰ পৰা দুই বছৰ বয়সৰ শিশুসকলৰ পৰা সাত বছৰ বয়সৰ শিশুসকলক সামৰা হয়। দ্বিতীয়টো হৈছে এই পৰ্যায় প্ৰাক বিদ্যালয় বয়সৰ সৈতে মিল আছে আৰু সাংকেতিক অৰ্থাৎ চিহ্নভিত্তিক স্তৰ হিচাপে শ্ৰেণীভুক্ত। এই বয়সত শিশুসকলে বিদ্যালয় যোৱাৰ আৰম্ভ কৰে। বিদ্যালয় যাবলৈ আৰম্ভ কৰাৰ লগে লগে শিশুসকলে কি হয়, কিছু কিছু সাংকেতিক স্তৰ বা সাংকেতিক চিহ্নও বুজি পোৱা হৈ উঠে। চিহ্নভিত্তিক বা সাংকেতিক কাৰ্যবোৰ হ'ল ভাষা, নিদৰ্শনযুক্ত খেল, ৰূপকথাৰ কল্পনা কৰা, অনুকৰণ কৰা। আমি যদি চাওঁ সেই বয়সৰ শিশুসকলে ককাক আইতাকৰ পৰা সাধুকথা শুনি ভাল পায়, ভিডিঅ' গেম খেলি ভাল পায়, সেই কথাবোৰে শিশুজনৰ কল্পনা প্ৰৱণতাক বৃদ্ধি কৰে। আৰু এটা কথা আমি মন কৰিব লাগিব, সেই বয়সৰ শিশুসকলে কোনো নিৰ্দেশনা থকা খেল খেলিও আনন্দ উপভোগ কৰে। আৰু এটা বৈশিষ্ট্য হৈছে শিশুৱে বস্তু বা কাম বুজাবলৈ শব্দ ব্যৱহাৰ কৰে, ভাও দিয়া খেলত ভাগ লয়। যিহেতু শিশুসকল স্কুল যাবলৈ আৰম্ভ কৰে গতিকে শিশুসকলৰ শব্দ ভাণ্ডাৰ বহুত পৰিমাণে বৃদ্ধি হয়। তেওঁলোকে নতুন নতুন শব্দ শিকে আৰু সেই শব্দবোৰ ব্যৱহাৰ কৰি কোনো কাৰ্যৰ বিষয়ে আনক বুজাবলৈ সক্ষম হয়। ভাও দিয়া খেলৰ কথা আমি উল্লেখ কৰিব পাৰোঁ যে সেই বয়সৰ শিশুসকলে সমনীয়াৰ সৈতে খেলি বা উমলি ভাল পায় আৰু উমলোতে তেওঁলোকে নিজৰ মাক বা দেউতাকক অনুকৰণ কৰিবলৈ চেষ্টা কৰে, অৰ্থাৎ ৰন্ধা বঢ়া কৰে, দৰা কইনা খেলে, চিত্ৰাংকন কৰে আদি কাৰ্যৰ দ্বাৰা শিশুৰ অনুকৰণ প্ৰিয় মনটোৰ কথা জানিব পাৰি। আৰু এটা কথা হৈছে সেই পৰ্যায়ৰ শিশুসকলে ক্ৰিয়াকলাপৰ জৰিয়তে বিৱৰণ দিব পৰা গুণৰ সৃষ্টি হোৱাটো সম্ভৱ হয়। সেই বয়সৰ শিশুসকলে বিভিন্ন কাৰ্যকলাপৰ জৰিয়তে কোনো এটা বিষয়ৰ বিষয়ে আনৰ ওচৰত বিৱৰণ দিব পাৰে, অৰ্থাৎ ভাষা প্ৰকাশ কৰি চিন্তনবোৰ প্ৰকাশ কৰিব পাৰে। এতিয়া আমি তৃতীয় পৰ্যায়লৈ আগবাঢ়িছোঁ। তৃতীয় পৰ্যায়টো হৈছে মূৰ্ত কাৰ্যকৰণ পৰ্যায়। এই পৰ্যায়ত সাতৰ পৰা এঘাৰ বছৰ বয়সলৈকে শিশুসকলক সামৰি লোৱা হয় আৰু এই পৰ্যায়ত যুক্তিযুক্ত গাণিতিক ভাৱৰ আৰম্ভণি ঘটে। এটা অত্যন্ত গুৰুত্বপূৰ্ণ পৰ্যায় হৈছে মূৰ্ত কাৰ্যকৰণ পৰ্যায়, যিটোত সাতৰ পৰা এঘাৰ বছৰ বয়সৰ শিশুসকলকহে সামৰি লোৱা হয়।
এই পৰ্যায়টো এইকাৰণেই গুৰুত্বপূৰ্ণ কিয়নো এই সময়খিনিৰ পৰাই শিশুসকলে গাণিতিক যিবোৰ ধাৰণা আছে সেই গাণিতিক ধাৰণাৰ প্ৰকৃত বিকাশ ঘটাব পাৰে। এই পৰ্যায়ত শিশুৱে কাৰ্যৰ প্ৰদৰ্শন কৰা আৰম্ভ কৰে আৰু মূৰ্ত বস্তুৰ হস্তচালনাৰ দ্বাৰা যুক্তিযুক্তভাৱে চিন্তা কৰিব পাৰে। এই পৰ্যায়ত শিশুসকলৰ যদি আমি কাম কাজবোৰ চাওঁ তেতিয়া আমি দেখিম যে শিশুসকলে মূৰ্ত বস্তুবোৰ হস্তচালনা কৰিব পাৰে। অৰ্থাৎ মূৰ্ত বস্তুবোৰ যদি আমি উদাহৰণ হিচাপে লওঁ, কোনো বল, মাৰ্বল বা লুডু আদিৰ কথা আমি ক'ব পাৰোঁ। এই বস্তুবোৰ খেলাৰ দ্বাৰা শিশুসকলে আন এটা যুক্তিযুক্তভাৱে কোনো এটা ধাৰণা গঢ়ি তুলিব পাৰে। আন এটা বৈশিষ্ট্য হৈছে শিশুৱে শ্ৰেণী বিভাজন আৰু সংৰক্ষণৰ দৰে গুৰুত্বপূৰ্ণ কাৰ্যকৰণ প্ৰদৰ্শন কৰে। আমি সকলোৱে জানো শ্ৰেণী বিভাজন আৰু সংৰক্ষণ হৈছে গণিতৰ এক গুৰুত্বপূৰ্ণ ধাৰণা আৰু এই পৰ্যায়ৰ পৰাই শিশুসকলে এই দুই গুৰুত্বপূৰ্ণ গাণিতিক ধাৰণাৰ ওপৰত কাম কাজ কৰিবলৈ আৰম্ভ কৰে। এতিয়া আমি চতুৰ্থ পৰ্যায়টোলৈ আগবাঢ়িছোঁ, আনুষ্ঠানিক কাৰ্যকৰণ পৰ্যায়। এই পৰ্যায়ত 11-12 বছৰ বয়সৰ শিশুসকলৰ পৰা 14-15 বছৰ বয়সলৈকে অন্তৰ্ভুক্ত হয়। এই পৰ্যায়টোক নাম দিয়া হৈছে আনুষ্ঠানিক কাৰ্যকৰণ পৰ্যায় কাৰণ এই বয়সৰ শিশুসকলে কাম কাজবোৰ আনুষ্ঠানিকভাৱে কৰিবলৈ আৰম্ভ কৰে। অৰ্থাৎ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নোহোৱাকৈ কাম কাজবোৰ অন্যৰ আগত প্ৰদৰ্শন কৰিব পাৰে। এই পৰ্যায়ত শিশুৱে উচ্চ প্ৰাথমিক স্তৰত অধ্যয়ন কৰে, চিহ্ন বা ধাৰণা ব্যৱহাৰ কৰি যুক্তি প্ৰদৰ্শন কৰিব পাৰে। চিহ্ন বা ধাৰণাৰ কথা ক'বলৈ যাওঁতে আমি ক'ব পাৰোঁ যে এই বয়সৰ শিশুসকলে মূৰ্ত বস্তুৰ পৰিৱৰ্তে বিমূৰ্ত বস্তুৰ সৈতেও কাম কৰিব পাৰে। অৰ্থাৎ গণিতত ব্যৱহাৰ হোৱা বিমূৰ্ত চিহ্ন সম্পৰ্কে এক ধাৰণা গঢ়ি তোলে আৰু সেই অনুপাতে কামবোৰ কৰিব পাৰে। আৰু এটা কথা হৈছে এই পৰ্যায়ত অনুপাতত বুজিব পৰা হয় আৰু অনুপাতত গণনাও কৰিব পাৰে। গণিতৰ অন্য এটা ধাৰণা অনুপাত আৰু শিশুসকলে এই বয়সত অনুপাত জড়িত বিভিন্ন ধৰণৰ সমস্যাবোৰ সমাধান কৰিব পাৰে বা অনুমান কৰিব পাৰে কেনেধৰণৰ হ'ব সমস্যাটো। আন এটা বৈশিষ্ট্য হৈছে অৱধাৰণা আৰু সংবেদী সঞ্চালন অভিজ্ঞতাৰ পৰা চিন্তন আৰু প্ৰজ্ঞাৰ বিকাশ হয়। এই স্তৰত যিটো চিন্তন বিকাশ হয় সেই স্তৰটো নিশ্চিতভাৱে সংবেদী সঞ্চালন পৰ্যায়তকৈ উন্নত আৰু এই বয়সৰ শিশুসকলে অৱধাৰণা আৰু অভিজ্ঞতাৰ পৰা চিন্তন আৰু প্ৰজ্ঞাক এক সঠিক ৰূপ দিব পাৰে। অৰ্থাৎ কাম কাজবোৰ এজন প্ৰাপ্তবয়স্ক ব্যক্তিৰ সৈতে বহুখিনি মিল দেখা যায়। ইয়াৰ উপৰিও এই বয়সত শিশুসকলে সাংকেতিক কিছুমান কাৰ্যও কৰিব পাৰে। অৰ্থাৎ যদি কোনোবাই কয় কিন্তু অথবা এইটো নহ'লে সেইটো আদি ধৰণৰ বিষয়সমূহ অতি সহজে বুজি পায় আৰু সেই নিৰ্দেশনামতে কাম কাজ কৰিব পাৰে। আৰু এটা কথা মন কৰিব লাগিব, এই বয়সত শিশুসকলে মানচিত্ৰৰ আকাৰ হ্ৰাস বা বৃদ্ধি কৰাৰ দৰে গুৰুত্বপূৰ্ণ কামো কৰিব পাৰে। গতিকে আমি দেখা পালোঁ যে শিশু এজনৰ যিটো প্ৰজ্ঞাত্মক বিকাশৰ স্তৰ তাত প্ৰত্যেকটো পৰ্যায়ৰে এক গুৰুত্বপূৰ্ণ ভূমিকা আছে আৰু প্ৰত্যেকটো পৰ্যায়ৰে কিছুমান নিজস্ব বৈশিষ্ট্য আছে। শিক্ষকসকলে এই প্ৰজ্ঞাত্মক বিকাশৰ স্তৰসমূহৰ বিষয়ে ভালকৈ অধ্যয়ন কৰাৰ লগতে শিশুসকলক বুজি পোৱাৰ বাবে চেষ্টা কৰিব লাগে কিয়নো যদিহে শিশুসকলৰ প্ৰজ্ঞাত্মক বিকাশৰ স্তৰ অনুযায়ী গাণিতিক ধাৰণাসমূহৰ বিকাশ নকৰে তেন্তে শিশুসকলে গোটেই জীৱনৰ বাবে গণিত বিষয়ৰ প্ৰতি এক নেতিবাচক মনোভাৱ গঢ়ি তুলিব। যদি আমি আজি গোটেই পাঠটোৰ বিষয়ে সামৰণিত ক'ব বিচাৰোঁ, আজি আমি পাঠত গম পালোঁ যে শিশুৰ চিন্তাকৰণৰ ধৰণ কেনেধৰণৰ হয়। এজন শিশুৰ চিন্তাৰ ধৰণৰ সৈতে অন্য এজন শিশুৰ চিন্তাৰ ধৰণ একে হয়নে বা নহয়, বা প্ৰাপ্তবয়স্ক ব্যক্তি এজনৰ প্ৰজ্ঞা আৰু বিকাশৰ ধৰণৰ সৈতে শিশু এজনৰ প্ৰজ্ঞা আৰু বিকাশৰ কিবা মিল আছেনে, বিদ্যালয়লৈ যোৱাৰ আগতে শিশুসকলে কেনেধৰণে চিন্তা কৰে আদি বিভিন্ন প্ৰশ্নৰ আমি উত্তৰ বিচাৰিলোঁ।
আৰু সেই অনুপাতে কৰা কিছুমান বিশ্বাসৰ বিষয়েও আলোচনা কৰিল। পিয়াজেটে প্ৰকাশ কৰা চিন্তন বিকাশৰ দুটা প্ৰক্ৰিয়াৰ বিষয়েও আমি গম পালোঁ। সেই প্ৰক্ৰিয়া দুটা হৈছে অৱধাৰণা কৰা আৰু বিৱৰণ দিয়া। শিক্ষকসকলে শিশুৰ চিন্তন বিকাশৰ ক্ষেত্ৰত কিছু অৱধাৰণাৰ নীতি মানি চলাটো অত্যন্ত প্ৰয়োজন। শিক্ষকসকলে মন কৰিব লাগিব যে শিশুৰ অৱধাৰণা মূলতঃ নিৰ্ভৰ কৰে পূৰ্ব অভিজ্ঞতা, অনুমান, ইচ্ছা বা লক্ষ্যৰ ওপৰত। আৰু এজন শিশুৰ অৱধাৰণা অন্য এজন শিশুৰ সৈতে নিমিলে। আৰু ভাষা হৈছে চিন্তন প্ৰকাশৰ বাহন। ইয়াৰ উপৰিও আমি গম পালোঁ যে পিয়াজেটে চিন্তন বিকাশৰ স্তৰসমূহক প্ৰজ্ঞাত্মক বিকাশৰ স্তৰ হিচাপে অভিহিত কৰিছে আৰু চাৰিটা পৰ্যায়ত ভাগ কৰিছে। ইয়াৰ প্ৰথম পৰ্যায়ত সংবেদী সঞ্চালন পৰ্যায় হিচাপে নামাকৰণ কৰিছে আৰু জন্মৰ পৰা 2 বছৰ বয়সৰ শিশুসকলক সামৰি লৈছে। দ্বিতীয় পৰ্যায়ত প্ৰাক কাৰ্যকৰণ পৰ্যায়ক সামৰি লৈছে আৰু 2 পৰা 7 বছৰ বয়সৰ শিশুৰ বৈশিষ্ট্যবোৰক লিপিবদ্ধ কৰিছে। তৃতীয় পৰ্যায়টো হৈছে মূৰ্ত কাৰ্যকৰণ পৰ্যায়। এই পৰ্যায়ত 7 পৰা 11 বছৰ বয়সৰ শিশুসকলক সামৰি লৈছে আৰু সেই বয়সত শিশুসকলে প্ৰদৰ্শন কৰা বিভিন্ন কাৰ্যকলাপক সেই অনুসাৰে শ্ৰেণীবদ্ধ কৰিছে। আৰু অন্তিম পৰ্যায়টো হৈছে আনুষ্ঠানিক কাৰ্যকৰণ পৰ্যায়। এই পৰ্যায় অত্যন্ত গুৰুত্বপূৰ্ণ পৰ্যায় য'ত 11-12 বছৰ বয়সৰ পৰা 14-15 বছৰ বয়সৰ সকলো শিশুকে সামৰি লোৱা হৈছে। আৰু সেই পৰ্যায়ত শিশুসকলে বিকাশ কৰা বিভিন্ন গাণিতিক ধাৰণাৰ কথাও উল্লেখ কৰিছে। আশা কৰোঁ আজিৰ এই পাঠৰ পৰা আপোনালোক উপকৃত হৈছে। ধন্যবাদ।